আপোনাক স্বাগতম আমাৰ টেকন'লজি আসাম এছকে চেনেলৰ পৰা। আপুনি ডিষ্ট্ৰিক্টত কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব সেই সম্পূৰ্ণ প্ৰচেছটো মই ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব, তেতিয়াহ'লে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। আপোনালোকে যদি স্কিপ কৰে তেতিয়াহ'লে মাজত থাকি যাব পাৰে আপোনাৰ ইম্পৰ্টেণ্ট বস্তুটো। এইখিনিতে এটা লাইক কৰি দিব আৰু যদি মোৰ চেনেলত প্ৰথমবাৰ বাবে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ন'টিফিকেশ্যন বেলটো দবাই দিব। তেতিয়াহ'লে আহক মূল ভিডিঅ'টোলৈ। আপুনি গুগল ব্ৰাউজাৰ অ'পেন কৰিব, অ'পেন কৰি চাৰ্চ কৰিব অনলাইন ডিষ্ট্ৰিক্ট। চাৰ্চ কৰি লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা লিংক আহিব, ৱেবছাইট। এইটো লিংকত ক্লিক কৰিব। এইটো লিংকত ক্লিক কৰাৰ পিছত এনেকুৱা এটা পেজ খোল খাব। তাৰপিছত আপুনি ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আৰু এটা এনেকুৱা পেজ খোল খাব। পেজটো খোল খোৱাৰ পিছত আপুনি ক্লিক কৰিব ক্ৰিয়েটেড একাউণ্টত। পিছত আপোনাৰ নাম, ফাৰ্ষ্ট নেম, মিডিল নেম, লাষ্ট নেম বহুৱাব আৰু স্ক্ৰীন নেম বহুৱাব। স্ক্ৰীন নেমটো আপুনি মনত থকাকৈ দিব আৰু আপোনাৰ ইমেইল আইডিটো দিব আৰু মোবাইল নাম্বাৰটো দিব। দিয়াৰ পিছত মই বহুৱাই আছোঁ মোৰ নামটো। পিছত মিডিল নেমটো বহুৱাই আছোঁ। পিছত লাষ্ট নেমটো বহুৱাই আছোঁ। তাৰপিছত স্ক্ৰীন নেমটো দিব। স্ক্ৰীন নেমটো আপুনি মনত থকাকৈ দিব। তো যেতিয়া আপুনি লগ ইন কৰিব তেতিয়া স্ক্ৰীন নেমটো দৰকাৰ লাগিব। মই চাহা আলম ITL দিছোঁ। পিছত আপুনি ডেট অফ বাৰ্থটো চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত আপুনি ইমেইল আইডিটো বহুৱাই দিব। বহুৱাই দি মই ইমেইল আইডি বহুৱাইছোঁ। বহুৱাৰ পিছত আপুনি এই মোবাইল নাম্বাৰটো দিব। মোবাইল নাম্বাৰটো দিয়াৰ পিছত আপুনি কেপচাটো বহুৱাই দিব। 7245 আছে, এইটো বহুৱাই দিব। বহুৱাই দি আপোনালোকে ছেভত ক্লিক কৰিব। সম্পূৰ্ণ ভালকৈ বহুৱাব, ভুল হ'লে কিন্তু নহ'ব। পিছত আপুনি ছেভত ক্লিক কৰি দিব। ছেভত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত যদি এনেকুৱা আহে যে ইউৰ ৰিকুৱেষ্ট ফেইল্ড টু কমপ্লিট, তেতিয়াহ'লে আপুনি আপোনাৰ স্ক্ৰীন নেমটো সলাই ল'ব। মোৰ স্ক্ৰীন নেমটো ভুল হৈছে, সেইকাৰণে মই সলাই লৈ আছোঁ। এতিয়া মই দি দিম PLL দি মোৰ এতিয়া আপুনি কেপচা কোডটো বহুৱাই দিব 1154। বহুৱাই দি ছেভত ক্লিক কৰিব। ছেভত ক্লিক কৰাৰ পিছত ইয়াত দেখুৱাইছে থেংক ইউ ফৰ ক্ৰিয়েটেড এণ্ড একাউণ্ট ইউৰ পাছৱৰ্ড হেজ বিন ইমেইল আইডি। আপোনাৰ যিটো ইমেইল আইডি দিছে সেইটো ইমেইল আইডিত এটা পাছৱৰ্ড গৈছে। সেই পাছৱৰ্ডটো তাৰ পৰা লৈ আপুনি বহুৱাই লগ ইন কৰিব লাগিব। মইতো আহি গৈছে পাছৱৰ্ডটো। এতিয়া মই ইয়াৰ পৰা লৈ তাকে লিখা আছে মোৰ পাছৱৰ্ডটো 3R4JMSM9। এইটো মোৰ পাছৱৰ্ড। এতিয়া মই তাত গৈ বহুৱাই দিম পাছৱৰ্ডটো। যিটো পাছৱৰ্ড দিছে সেইটো বহুৱাব, যেনেকৈ আছে তেনেকৈ বহুৱাব। বহুৱাই চাইন ইন ইয়াত ক্লিক কৰি দিব। চাইন ইনত ক্লিক কৰাৰ পিছত আপোনাক নিউ পাছৱৰ্ড, আপোনাৰ মন পচন্দ পাছৱৰ্ড বনাই ল'ব পাৰিব। এইটোত মই বনাই লৈ আছোঁ। মোৰ পাছৱৰ্ডটো বনাই ল'লোঁ। এতিয়া আপোনালোকে পিছত ছেভত ক্লিক কৰি দিব। ছেভত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা পেজ খোল খাব। মানে আপোনাৰ যিকোনো পাছৱৰ্ডটো পাহৰি যায় তেতিয়াহ'লে আপুনি ইয়াৰ পৰা যিকোনো এটা কুৱেশ্যনৰ উত্তৰৰ আনচাৰটো লিখি থৈ দিব। মোৰ হৈছে হোৱাট ৱাজ ইউৰ ফাৰ্ষ্ট ফোন নাম্বাৰ। মোৰ
মোবাইল নাম্বাৰটো দি দিলোঁ আনচাৰত। আনচাৰ দিয়াৰ পিছত আপুনি ছেভত ক্লিক কৰি দিব। ছেভত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা পেজ খোল খাব। পেজ খোল খোৱাৰ পিছত আপুনি ক্লিক হিয়াৰ আৰু ফৰ ই ডিষ্ট্ৰিক্ট ছাৰ্ভিচ ৰেজিষ্ট্ৰেশ্যন ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এটা পেজ খোল খাব। এনেকুৱা এটা পেজ খোল খাব। আপোনাৰ নামটো অট'মেটিক শ্ব' কৰিব আৰু এড্ৰেছটো আপুনি বহুৱাই দিব। আপোনাৰ ভিলেজটো বহুৱাই দিব। আপোনাৰ যিটো হয় ভিলেজ সেইটো বহুৱাই দিব। ষ্টেটটো চিলেক্ট কৰি ল'ব। পিছত আসাম, পিছত ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব আপোনাৰ যিটো হয় এইটো। মোৰ নগাঁও, মই নগাঁও দিছোঁ। পিছত পিনক'ডটো বহুৱাই দিব। আপোনালোকৰ পিনক'ড যিটো হয় পোষ্ট অফিচ পিনক'ড যিটো হয় পোষ্টেল পিনক'ড সেইটো বহুৱাই দিব। বহুৱাই দিয়া আপোনাৰ আধাৰ নাম্বাৰ বা পান নাম্বাৰ বা ভোটাৰ আই ডিৰেও আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। মই পান নাম্বাৰত ৰেজিষ্ট্ৰেশ্যন কৰি আছোঁ। যাক তলফালে ভোটাৰ আই ডি নাম্বাৰটো দি দিছে আপুনি বহুৱাব পাৰিব। আই ডি নাম্বাৰটো ভোটাৰ আই ডি নম্বৰ দিও আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। তাৰপিছত আপুনি মোবাইল নাম্বাৰটো দি দিব। মোবাইল নাম্বাৰটো বহুৱাই আপুনি জেনেৰেট OTPত ক্লিক কৰিব। পিছত আপোনাৰ মোবাইলত এটা যিটো নাম্বাৰ দিছে সেইটো নাম্বাৰত এটা OTP আহিব। OTPটো বহুৱাই দি OTPটো বহুৱাই দিব। মই বহুৱাই দিছোঁ। পিছত আপোনালোকে কেপচাটো বহুৱাই দিব। যেনেকৈ আছে তেনেকৈ বহুৱাব। মই বহুৱাই আছোঁ। আপোনালোকৰটো বহুৱাব। যেনেকৈ থাকিব তেনেকৈ বহুৱাব। বহুৱাই আপোনালোকে পিছত ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব। পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা পেজ খোল খাব। পেজ খোল খোৱাৰ পিছত আপুনি ছাৰ্ভিচত ক্লিক কৰিব। ছাৰ্ভিচত ক্লিক কৰাৰ পিছত আপোনাৰ ইমেইল আই ডিটো আৰু আপুনি ইউজাৰ নেম যিটো স্ক্ৰীন নেম যিটো ৰাখিছিলে সেইটো বহুৱাব। বহুৱাৰ পিছত আপোনালোকে লগইনত ক্লিক কৰিব। মোৰ যিটো আছে মই সেইটো বহুৱাই দিছোঁ। এতিয়া লগইনত ক্লিক কৰি আছোঁ। আপোনাৰ সন্মুখত এনেকুৱা এটা পেজ খোল খাব। পেজ খোল খোৱাৰ পিছত আপুনি ইয়াৰ পৰা সকলোকেইটা ইয়াৰ পৰা আপুনি যিকোনো চাৰ্টিফিকেট এপ্লাই কৰিব পাৰিব। ড্ৰাইভিং লাইচেঞ্চ, ইনকাম চাৰ্টিফিকেট, ডেট অফ বাৰ্থ চাৰ্টিফিকেট, আপুনি ইয়াৰ পৰা সকলোকেইটা এপ্লাই কৰিব পাৰিব। এই ডিষ্ট্ৰিক্টত আপুনি বেলেগক কৰি দিব পাৰিব, টকা উপাৰ্জন কৰিব পাৰিব। আৰু যদি মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ন'টিফিকেশ্যন বেলটো দবাই দিব।